কৰ্ম ছাত্ৰ ছাত্ৰীসকল আজি আমি অনুশীলনী ওৱান পইণ্ট ওৱানত থকা এক নম্বৰ প্ৰশ্নৰ সমাধান কৰিম এক নম্বৰ প্ৰশ্ন কি দি চাবা ইউক্ৰিডৰ কলন বিধি ব্যৱহাৰ কৰি গহাও উলিওৱা প্ৰথম আমি বুজিলোঁ ইউক্লিডৰ কলন বিধিনো কি ইউক্লিডৰ কলন বিধি বুজিবলৈ হ'লে প্ৰথমে আমি ইউক্ৰিড বিভাজন প্ৰমেয়িকা কি ইয়াৰ বিষয়ে বুজিলোঁ ইউক্ৰিডৰ বিভাজন প্ৰমেয়িকা হ'ল এ ইকুৱেল বি কিউ প্লাছ আৰ জিৰ' লেচ দেন ইকুৱেল আৰ লেচ দেন বি এই ইউক্ৰিডৰ বিভাজন প্ৰমেয়িকা ব্যৱহাৰ কৰি পেলাই আমি যিকোনো দুটা অখণ্ড সংখ্যাৰ গঢ়াও নিৰ্ণয় কৰিব পাৰোঁ ইয়াৰ বাবে আমি ষ্টেপ ওৱান ষ্টেপ টু আৰু ষ্টেপ থ্ৰী ফ'ল' কৰিম এতিয়া চাবা উদাহৰণ দি পেলাই আমি বুজিলোঁ ইউক্ৰেইনত বিভাজন প্ৰমেয়িকা হ'ল এ ইকুৱেল বি কিউ প্লাছ আৰ জিৰ' লেচ দেন ইকুৱেল আৰ লেচ দেন বিয়া উদাহৰণ চোৱা দুই দি পেলাই হাতকৰণ কৰিলে দুই তিনিগুণ কিমান হ'ল ছয় থাকিল কিমান এক ইয়াক আমি হাতক ভাৰ্য বুলি জানো দুই হ'ল ভাগ ভাজক তিনি হ'ল ভাগফল আৰু এক হ'ল ভাগহে ইয়াক আমি এনেদৰে লিখিব পাৰোঁ ছেভেন ইকুৱেল টু টু ইন টু থ্ৰী প্লাছ ওৱান এতিয়া চাবা যেতিয়া আমি গহাও নিৰ্ণয় কৰিম তেতিয়া ভাগহে শূন্য পোৱালৈকে এই প্ৰণালীটো অব্যাহত ৰাখিম আমাক ৰাখা বুলি কৈছে আমি ৰাখিম তেতিয়া আমি গহাও এ আৰু বি মানে যিকোনো দুটা অখণ্ড সংখ্যাৰ আমি গহাও নিৰ্ণয় কৰিম কৈছো কি দিছে বা ওৱান থাৰ্টি ফাইভ আৰু টু টুৱেণ্টি ফাইভ চলিউচন দিলোঁ হিয়েৰ ই টু টেন্টি ফাইভ ইজ গ্রেটার দেন 135, থার্টি ফাইভ এটি আমি ওয়ান থার্টি ফাইভ দি পেলায় হরণ করি টু টু ফাইভক টু টুয়েটি ফাইভক এশ দি প্রথমে এবার যাব এশ থাকিল বিয়োগ দিয়া শূন্য গোল থাকিল কিমান নয় এতিয়া এশ পয়ত্ৰিশ দি পেলাই ভাগহে কিমান ওলাল চাবা এশ পয়ত্ৰিশ দি পেলাই এবাৰ যাওঁতে এশ পঁয়ত্ৰিশ ভাগহে কিমান পালো নাইণ্টি কিন্তু গঢ় নিৰ্ণয় কৰিবলৈ হ'লে ইয়াত আমাৰ ভাগহে ওলাব লাগিব কিমান শূন্য তেন্তে এতিয়া কি কৰিবা এই নাইণ্টি দি পেলাই এই ওৱান থাৰ্টি ফাইভক হৰণ কৰি দিয়া নাইণ্টি দি পেলাই ওৱান থাৰ্টি ফাইভক কেইবাৰ যাব মন ৰাখিবা এশ পয়ত্ৰিশ দি পেলাই প্ৰথমে এবাৰ গৈছিল নামিছিল কিমান নাইণ্টি এশ পঁয়ত্ৰিছ দি পেলাই নাইণ্টিক নাযায় এতিয়া নাইণ্টিক দি পেলাই এশ পঁয়ত্ৰিছক খৰণ কৰি দিবা নাইণ্টি দি পেলাই দুবাৰ দিলে বেছি হৈ যাব নাইণ্টি দি পেলাই এবাৰ এবাৰ কৰা নব্বৈ এগুণ কিমান হ'ল নব্বৈ নামিল কিমান মাইনেছ কৰা থাকিব কিমান পাঁচ তেৰ পৰা ন গ'ল থাকিল কিমান চাৰি পঞ্চল্লিছ এতিয়া নাইণ্টি দি পেলাই ফৰ্টি ফাইভ নাযায় এতিয়া ফৰ্টি ফাইভ দি পেলাই আকৌ নাইণ্টিক খৰণ কৰি দিয়া ফৰ্টি ফাইভ টু যোৱা কিমান হ'ল নাইণ্টি ভাগে কিমান হ'ল আমাৰ জিৰ' ভাগে কিমান পালো আমি কলন বিধি মতে ভাগে শূন্য পোৱালৈকে এই প্ৰণালীটো অব্যাহত ৰাখিব লাগিব এতিয়া ভাগে কিমান পালো আমি কলন বিধি ব্যৱহাৰ কৰি প্ৰথমে লিখিবা ভাগ্য ভাগ্য কিমান টু টুৱেণ্টি ফাইভ টু টুৱেণ্টি ফাইভ ইকুৱেল ভাজক পূৰণ ভাগ ফল ভাজক কিমান ওৱান থাৰ্টি ফাইভ ইন টু কিমান হ'ব ওৱান প্লাছ ভাগে ভাগে কিমান ওলাল নাইণ্টি ইয়াত আমি লিখিব পাৰোঁ যিহেতু ভাগহে আৰ নট ইকুৱেল জিৰ' ভাগহে কিমান উলিওৱা নাই জিৰ' উলিওৱা নাই উলিওৱা নাই এতিয়া ইয়াত আমি আকৌ লিখিম ভাৰ্য ওৱান থাৰ্টি ফাইভ ইকুৱেল নাইণ্টি ইন্টু নাইণ্টি ইন্টু ওৱান প্লাছ ফৰ্টি ফাইভ ইয়াত লিখিব পাৰিম যিহেতু আৰ নট ইকুৱেল জিৰ' প্ৰথমে ভাগে লিখিব পিছত ভাগে নিলিখিলেও হ'ব আৰ লিখিলেও হ'ব এতিয়া আমি লিখিম নাইনটি ইকুৱেল ফৰ্টি ফাইভ মাল্টিপ্লাই কিমান টু হয়নে ভাগে কিমান ওলাল প্লাছ জিৰ' যিহেতু ই লিখিম আৰ ইকুৱেল কি জিৰ' ভাগহে কিমান ওলাইছে জিৰ' এতেকে গষাও তাৰ ওৱান থাৰ্টি ফাইভ আৰু ফৰ্টি ফাইভটো হ'ল কি আমাৰ গহাও এইটো হ'ল কি ইয়াৰ কাৰণ ষ্টেপ নম্বৰ কেজি চাবা যদি আৰ জিৰ' হয় গহাও হ'ব বি বি হ'ব কি গাও ইয়াত বি কিমান আছে বি কি আছে আমাৰ ফৰ্টি ফাইভ সেইকাৰণে কি হৈছে গহাওন ইজ গ্ৰেটাৰ দেন ওৱান নাইণ্টি ছিক্স এতিয়া ওৱান নাইণ্টি ছিক্স দি পেলাই হৰণ কৰি দিওঁ কাক থ্ৰী এইট ডাবল টু জিৰ' ওৱান নাইণ্টি ছিক্স দি পেলাই প্ৰথমে লোৱা ইয়াত তিনিটা নম্বৰ ইয়াতো তিনিটা নম্বৰ লোৱা এইবাৰ যাব প্ৰথমে এবাৰ যাব ওৱান নাইনটি ছিক্স ওৱান জা ওৱান নাইণ্টি ছিক্সেই পালোঁ মাইনেছ কৰি দিয়া কিমান নামিব ইয়াত বাৰৰ পৰা ছয় গ'ল নামিল কিমান ছয় ধাৰ কৰিছিলোঁ থাকিল কিমান সাত এক ধাৰ কৰা কিমান হ'ব সোতৰ পৰা নগ'লে থাকিল কিমান আঠ ইয়াত নামিব কি এতিয়া চাবা দুইৰ পৰা এক গ'ল থাকিল কিমান এক হল ইয়াত নমাবলগীয়া সংখ্যা আছে আছে কিমান আছে দুই দুই এটা নমাই দিয়া দুই এটা নমালো ওৱান নাই পেলাই এইবাৰ যাব নবাৰ নবাৰ দিলে চাবা ছয় ন গুণ কিমান হল চৌন্ন চাৰি হাতত কিমান আছে পাঁচ ন ন গুণ একাশী পাছে কিমান হল এৰ ছয়শী ছয়শীলে ইয়াত কিমান হব ছয় এক হাতত কিমান আছে আঠ ন গুণ ন ন এটা কিমান হল সোতৰ কিমান হ'ল সোতৰ এতিয়া মাইনাছ কৰি দিয়া নামিব কিমান বাৰৰ পৰা চাৰি গ'ল থাকিল কিমান আঠ ধাৰ কৰিছিলোঁ ধাৰ কৰোঁতে থাকিল কিমান পাঁচ পোন্ধৰৰ পৰা ছয় গ'ল থাকিল কিমান ন ইয়াত থাকিল হাতৰ পৰা সাত গ'ল শূন্য এতিয়া নমাই দিয়া শূন্যক কিমান হ'ল নাইন হাণ্ড্ৰেড এইটি এতিয়া ইয়াত যদি আমি পাঁচ এটা মাল্টিপ্লাই কৰোঁ ছয় পাঁচ গুণ কিমান হ'ল ত্ৰিছৰ শূন্য হাতত কিমান আছে তিনি ন পাঁচ গুণ পঞ্চল্লিছৰ তিনি কিমান হ'ল আঠচল্লিছৰ হাতত কিমান আছে চাৰি পাঁচ এক গুণ পাঁচ চাৰি কিমান হ'ল ন কিমান নামিল জিৰ' ভাগে আমি কিমান পালোঁ জিৰ' ইউক্লিটৰ কলনবিধি ব্যৱহাৰ কৰি প্ৰথমে আহিব ভাৰ্য ভাৰ্য কি আছে থ্ৰী এ ডাবল টু জিৰ' ইকুৱেল ভাজক পূৰণ ভাগফল ভাজক কিমান ওৱান নাইণ্টি ছিক্স মাল্টিপ্লাই ভাগফল কিমান ওৱান নাইণ্টি ফাইভ প্লাছ ভাগে ভাগে কিমান পাইছোঁ জিৰ' ভাগে কিমান পালোঁ জিৰ' যিহেতু ভাগে আৰ ইকুৱেল কি জিৰ' এতিয়া কেৱল নাইণ্টি ছিক্স আৰু থ্ৰী এইট ডাবল টু জিৰ' কিমান হ'ব ওৱান হাণ্ড্ৰেড নাইনটি ছিক্স এইট হ'ল ইয়াৰ চলিউচন কুৱেশ্যন নম্বৰ থ্ৰি দি চাবা এইট হাণ্ড্ৰেড ছিক্সটি চেভেন আৰু টু ফিফটি ফাইভ ইয়াৰ এইট হাণ্ড্ৰেড ছিক্সটি চেভেন ইজ গ্ৰেটাৰ দেন টু ফিফটি ফাইভ টু ফিফটি ফাইভ দি পেলাই আমি এইট হাণ্ড্ৰেড ছিক্সটি চেভেনক হৰণ কৰি দিওঁ চাবা টু হাণ্ড্ৰেড ফিফটি ফাইভ দি পেলাই কেইবাৰ যাব প্ৰথমে চাৰিবাৰ দিলে বেছি হ'ব তিনিবাৰ দিয়া পাঁচ তিনি গুণ কিমান হ'ল পোন্ধৰৰ পাঁচ সাতত কিমান আছে এক পাঁচ তিনি গুণ পোন্ধৰ একে কিমান হ'ল ষোল্ল ছয় সাতত কিমান আছে এক দুই তিনি গুণ ছয় একে কিমান হ'ল সাত এতিয়া মাইনেছ কৰি দিয়া সাতৰ পাঁচ গ'ল কিমান নামিল দুই ছয়ৰ পৰা ছয় গ'ল নামিল কিমান শূন্য আঠৰ পৰা দুই গ'ল থাকিল কিমান আঠৰ পৰা সাত গ'ল থাকিল কিমান এক এতিয়া ওৱান জিৰ' টু টু ফিফ্টি ফাইভ দি নাযায় এতিয়া ওৱান জিৰ' টু দি পেলাই টু হাণ্ড্ৰেড ফিফটি ফাইভক ডিভাইড কৰি দিয়া টু ফিফটি ফাইভক এইবাৰ যাব তিনিবাৰ দিলে বেছি দুবাৰ দিয়া দুই দুই গুণ কিমান হ'ল চাৰি মাইনেছ কৰি দিয়া পাঁচৰ পৰা চাৰিগুণ কিমান নামিল এক পাঁচ পাঁচেই নামিব এতিয়া ফিফটি ওৱান দি পেলাই ওৱান জিৰ' টুক ডিভাইড কৰি দিয়া ওৱান জিৰ' টু এইবাৰ যাব ফিফটি ওৱান দি পেলাই দুবাৰ দুই এগুণ কিমান হ'ল দুই পাঁচ দুই গুণ কিমান হ'ল দহ ভাগে কিমান পালোঁ আমি জিৰ' ইউক্ৰেইনৰ কলৰ বিধি ব্যৱহাৰ কৰি प्रथम भाज्य लिखा भाज्य किट हाण्ड्रेड सिक्सटी सेवेन पूर्ण टू हाण्ड्रेड फिफ्टी फाइव मल्टिप्लै थ्री भागे कि वन जिर टू जी नट इक् टू जिरो लिखा भाज्य भाज्य कित टू फिफ्टी फाइव टू फिफ्टी फाइव इक्वेल वन जिर टू मल्टीप्लै टू प्लस ফিফটি ওৱান যিহেতু আৰ নট ইকুৱেল জিৰ' এতিয়া ভাগ্য কিমান ওৱান জিৰ' টু ওৱান জিৰ' টু ইকুৱেল ফিফটি ওৱান ইন্টু টু ফিফটি ওৱান ইণ্টু টু প্লাছ কিমান জিৰ' যিহেতু আৰ ইকুৱেল জিৰ' এতিয়া গহাও এইট ছিক্সটি চেভেন আৰু টু ফিফটি ফাইভ ইকুৱেল কিমান হ'ব ফিফটি ওৱান কিমান হ'ব কিমান টু আৰু ওৱান জিৰ' থ্ৰী টু চলিচন ওৱান জিৰ' থ্ৰী টু ইজ গ্ৰেটাৰ দেন টু ছেভেনটি টু টু ছেভেণ্টি টু দি পেলাই আমি শৰণ কৰি দিওঁ কাক ওৱান জিৰ' থ্ৰী টু এতিয়া চাবা ই টু ছেভেণ্টি টু ইয়াত তিনিটা নম্বৰ ইয়াত তিনিটা নম্বৰ সৰু হয়নে চাৰিটা নম্বৰ ল'ব লাগিব চাৰিটা নম্বৰ ল'লে প্ৰথমে টু ছেভেণ্টি টু দি পেলাই তিনিবাৰ শৰণ কৰি দিয়া দুই তিনি গোল কিমান হ'ল ছয় সাত তিনি গোল কিমান হ'ল একৈশৰ এক হাতত কিমান আছে দুই দুই তিনি গুণ কিমান হ'ল আঠ মাইনাছ কৰি দিয়া বাৰৰ পৰা ছয় গ'ল নামিলাৰ পৰা ধাৰ কৰিছিলোঁ দুইৰ পৰা এক গ'ল থাকিল কিমান এক দহৰ পৰা আঠ গ'ল থাকিল কিমান দুই এতিয়া টু হাণ্ড্ৰেড ছিক্সটিন দি পেলাই টু ছেভেণ্টি টুক শৰণ কৰি দিয়া টু ছেভেণ্টি টুক এইবাৰ যাব দুশ ষোল্ল দুবাৰ দিলে বেছি হ'ব দুই এবাৰ দিয়া দুশ ষোল্লই থাকিব মাইনাছ কৰি দিয়া বাৰৰ পৰা ছয় গ'ল নামিল কিমান ছয় এক ধাৰ কৰিছিলোঁ ছয়ৰ পৰা এক গ'ল থাকিল কিমান পাঁচ ফিফটি ছিক্স এতিয়া ফিফটি ছিক্স দি পেলাই আকৌ দুশ ষোল্ল খৰণ কৰা দুশ ষোল্ল এইবাৰ যাব ফিফটি ছিক্স দি পেলাই তিনিবাৰ দিয়া ছয় তিনি গুণ কিমান হ'ল ওঠৰ আঠ হাতত কিমান আছে এক পাঁচ তিনি গুণ পোন্ধৰ একে কিমান হ'ল ষোল্ল ওৱান হাণ্ড্ৰেড ছিক্সটি এইট মাইনাছ কৰি দিয়া মাইনাছ কৰিলে ষোল্লৰ পৰা আঠ গ'ল থাকিল কিমান আঠ এক ধাৰ কৰিছিলোঁ থাকিল কিমান শূন্য আকৌ এক ধাৰ কৰা দহ পৰা ছয় গ'ল থাকিল কিমান চাৰি ফৰ্টি এইট ফৰ্টি এইট দি পেলাই এতিয়া ডিভাইড কৰি দিয়া ফিফটি ছিক্সক ফৰ্টি এইট ওৱান জা কিমান হ'ব ফৰ্টি এইটেই হ'ব মাইনাছ কৰি দিয়ে আকৌ ষোল্লৰ পৰা আঠ গ'ল থাকিল কিমান আঠ এক ধাৰ কৰিছিলোঁ আঠেই থাকিব এতিয়া আঠ দি পেলাই হলন কৰি দিয়া হ'ল আঠচল্লিছক আঠ আঠ ছয় গুণ কিমান হ'ব আঠচল্লিছ হ'ল থাকিল কিমান জিৰ' ইউক্ৰিডৰ কলন বিধি ব্যৱহাৰ কৰি প্ৰথমে ভাৰ্য লিখিছোঁ ভাজক পুরন ভাগ ফল যোগ ভাগে ভাগে কি মানে ভাগে আর নট ইকুয়াল টু জিরো টু হান্ড্রেড ইকুয়াল টু যেহেতু আর নট ইকুয়াল টু 0 হয়নি জিরো ভাগে নাই ওয়লা টু ইকুয়াল আমি কি লিখে পড়ো ভাজ্য ভাজক পূরণ ভাগ ফল ভাজক ভাগফল ভাগ ভাগে আর নট ইকুয়াল টু 0 ফিফটি সিক্স ইকুয়াল টু ভাগে ভাগে কিমান এইট আৰ নট ইকুৱেল টু জিৰ' এতিয়া চাবা ফৰ্টি এইট ইকুৱেল টু আমি কি পাইছিলো এইট ইন টু ছিক্স এইট ইন টু ছিক্স মানে ভাজক পূৰণ ভাগ ফল যোগ কি ভাগে ভাগে আৰ ইকুৱেল পাইছো জিৰ' এতিয়া গহাও ওৱান জিৰ' থ্ৰী টু আৰু টু ছেভেণ্টি টু ইকুৱেল কিমান হ'ব এইট কিমান হ'ব এইট কাৰণ বি টো হ'ল কি আমাৰ গহাও বি হ'ল কি কুৱেশ্যন নম্বৰ ফাইভ চাবা ফ'ৰ জিৰ' ফাইভ আৰু টু ফাইভ টু জিৰ' ইয়েৰ টু ফাইভ টু জিৰ' ইজ গ্ৰেটাৰ দেন ফ'ৰ জিৰ' ফাইভ ফ'ৰ জিৰ' ফাইভ দি পেলাই টু ফাইভ টু জিৰ'ক চাবা প্ৰথমে ছবাৰ গ'ল কিমান পালো টু ফ'ৰ থ্ৰী জিৰ' মাইনাছ কৰোঁতে আমি কিমান পাইছিলোঁ নাইণ্টি ইয়াত ভাগহে কিমান ওলাইছিলে নাইণ্টি হয়নে আৰ নট ইকুৱেল টু কি লিখিব পাৰোঁ আমি জিৰ' নাইণ্টি দি পেলাই ফ'ৰ জিৰ' ফাইভক আমি ডিভাইড কৰি দিওঁ কিমান যাব নাইণ্টি দি পেলাই কেইবাৰ বাৰ গ'ল চাৰিবাৰ গ'ল কিমান পালো তিনিশ ষাঠি নামিল কিমান পঞ্চল্লিছ হয়নে এই পঞ্চল্লিছটো কি ভাগ হে আৰ নট ইকুৱেল টু কি লিখিম জিৰ' এতিয়া পঞ্চল্লিছ দি পেলাই কাক কৰিব নব্বৈ কেইবাৰ গ'ল দুবাৰ গ'ল কিমান পালো আমি জিৰ' ইয়াত কি লিখিছো ভাগঘে আৰ ইকুৱেল জিৰ' এতিয়া গহাও ফ'ৰ জিৰ' ফাইভ আৰু টু ফাইভ থ্ৰী জিৰ' কি হ'ব আমাৰ বি কিমান আছে ফৰ্টি ফাইভ এই ফ'ৰ্টি ফাইভ হ'ব কি আমাৰ গহাও কুৱেশ্যন নম্বৰ ছিক্সত কি দিছে থ্ৰী এইট ফাইভক আমি শৰণ কৰোঁতে ওৱান ফিফটি ফাইভ দি পেলাই প্ৰথমে আঠবাৰ দি শৰণ কৰিলো আঠ বাৰ চাবা পাঁচ সাত গুণ কিমান হ'ল চল্লিশ শূন্যহঁতক কিমান আছে চাৰি পাঁচ সাত গুণ কিমান হ'ল চল্লিশে চাৰি কিমান হ'ব ফৰ্টি ফ'ৰ ফৰ্টি ফ'ৰৰ ফ'ৰ থাকিল থাকিল কিমান হ'ল ফ'ৰ আকৌ আঠ এগুণ আঠ আঠে চাৰি কিমান হ'ল বাৰ মাইনাছ কৰি দিয়া ওৱান ফৰ্টি ফাইভ পাইলো পালোঁ এতিয়া ওৱান ফৰ্টি ফাইভ দি পেলাই ওৱান ফিফটি ফাইভক কেবাৰ গ'ল এবাৰ নামিল কিমান দহ দহ দি পেলাই ওৱান ফৰ্টি ফাইভক কেইবাৰ যাব দহ চৈধ্য গুণ এশ চল্লিছ নামিল কিমান হ'ল পাঁচ পাঁচ দি পেলাই পাঁচ দুই গুণ কিমান হ'ল দহ ইকুৱেলি কৰা কলন বিধি ব্যৱহাৰ কৰি ওৱান থ্ৰী এইট ফাইভ ইকুৱেল টু আমি কি লিখিব পাৰোঁ ভাজক পূৰণ ভাগফল যোগি ভাগঘে ভাগে ইয়াত কিমান ওলাইছে ওৱান ফৰ্টি ফাইভ আৰ নট ইকুৱেল টু কি জিৰ' এতিয়া ওৱান ফিফটি ফাইভ ইকুৱেলটো আমি কি লিখিব পাৰোঁ ওৱান ফৰ্টি ফাইভ ইন টু ওৱান প্লাছ টেন ইয়াত ভাগহে আৰ নট ইকুৱেল টু জিৰ' ওৱান ফৰ্টি ফাইভ ইকুৱেল টু আমি কি লিখিব পাৰোঁ টেন ইনটু ফ'ৰ্টিন প্লাছ কিমান ফাইভ আৰ নট ইকুৱেল টু জিৰ' টেন ইকুৱেল টু আমি লিখিব পাৰোঁ ফাইভ ইন টু টু প্লাছ কি জিৰ' জিৰ' ভাগে কিমান ওলাইছে জিৰ' এতিয়া গহাও কি হ'ব এই বি হ'ল কি আমাৰ গহাও বি কিমান আছে তিনিবাৰ দিওঁ চাবা তিনিবাৰ দিওঁতে কি হ'ল চাৰি তিনি গুণ বাৰ দুই হাতত কিমান আছে এক আঠ তিনি গুণ চৌবিশ একে কিমান হ'ল পঁচিছৰ পাঁচ হাতত কিমান আছে দুই তিনি তিনি গুণ ন দুই কিমান হল এঘাৰ ছয় পৰা দুই গ'ল থাকিল কিমান চাৰি নয় পৰা পাঁচ গ'ল থাকিল চাৰি আৰু দুইৰ পৰা এক গ'ল থাকিল কিমান এক এতিয়া ওৱান ফৰ্টি ফ'ৰ দি পেলাই থ্ৰী এইটি ফ'ৰক দুবাৰ গ'ল চাৰি দুই গুণ কিমান হ'ল আঠ চাৰি দুই গুণ কিমান হ'ল আঠ দুই এগুন কিমান হ'ল দুই আঠ গ'ল ছয় এক ধাৰ কৰিছিলো থাকিল কিমান সাত ইয়াৰ পৰা এক ধাৰ কৰা সোতৰ পৰা আঠ গ'ল থাকিল কিমান নাই পেলাই ওৱান ফৰ্টি ফ'ৰক এবাৰ দিলো নাইণ্টি ছিক্সেই পালো নামিল কিমান ফ'ৰ্টি এইট ফৰ্টি এইট দি পেলাই নাইণ্টি ছিক্সক এইবাৰ যাব দুবাৰ ভাগে কিমান পালো জিৰ' লিখিব পাৰিবা এতিয়া চাবা আমি বি কিমান পালো ফৰ্টি এইট যিহেতু আৰ ইকুৱেল টু জিৰ' গঢ়াও কিমান হ'ব আমাৰ ফৰ্টি এইট কুৱেশ্যন নম্বৰ এইটো চাব কি দিছিলে ওৱান এইট ফ'ৰ এইট আৰু ফ'ৰ জিৰ' ফাইভ এইট চলিউচন হিয়াৰ ফৰ জিৰ' ফাইভ এইট ইজ গ্ৰেটাৰ দেন ওৱান এইট ফ'ৰ এইট ওৱান এইট ফ'ৰ দি পেলাই ফ'ৰ জিৰ' ফাইভ এইটক প্ৰথমে দুবাৰ দিলোঁ আঠ দুই গুণ কিমান হ'ল ষোল্ল ছয় হাতত কিমান আছে এক চাৰি দুই গুণ আঠ আঠাইকে কিমান হ'ল ন আঠ দুই গুণ ষোল্ল ছয় হাতত কিমান আছে এক দুই এক গুণ দুই কিমান হল তিনি আঠৰ পৰা ছয় গল থাকিল কিমান দুই ইয়াত থাকিল পোন্ধৰ পোন্ধৰৰ পৰা পোন্ধৰ ইয়াত ধাৰ কৰা পোন্ধৰৰ পৰা ন গল থাকিল কিমান ছয় ধাৰ কৰোতে থাকিল কিমান ইয়াত নৰ পৰা ছয় গল থাকিলে দি পেলাই ওৱান এইট ফ'ৰ এইটক পাঁচবাৰ দিলো দুই পাঁচ গুণ কিমান হ'ল দহ শূন্য হাতত কিমান আছে এক ছয় পাঁচ গুণ ত্ৰিশ এক কিমান হ'ল একত্ৰিশৰ এক হাতত কিমান আছে তিনি তিনি পাঁচ গুণ পোন্ধৰ তিনি কিমান হ'ল ওঠৰ মাইনেজ কৰি দিয়া কিমান নামিল থাৰ্টি এইট থাৰ্টি এইট দি পেলাই থ্ৰী ছিক্সটি টুক নবাৰ দিলোঁ আঠ ন গুণ কিমান হ'ল বাসত্তৰ দুই হাতত কিমান আছে সাত তিনি ন গুণ সাতাইশে হাতে কিমান হ'ল চৌত্ৰিছ নামিল কিমান বিছ বিছ দি পেলাই আঠত্ৰিছক এবাৰ গ'ল নামিল ওঠৰ ওঠৰ দি পেলাই এবাৰ গ'ল বিশক কিমান নামিল দুই দুই দি পেলাই ওঠৰ কেইবাৰ গ'ল ন বাৰ তোমালোকে এইটো নিজে নিজে কৰিবা ইয়াত গঢ়াও কিমান হ'ব দুই